কৰো আৰম্ভণি ঠিকনাটি হেৰুৱালো যদিও সকলোবোৰ তোমাতে সামৰিব বিচাৰোঁ অনুভৱবোৰ প্ৰকাশ কৰিব নোৱাৰি হয়তো আজি তুমি মোৰ ডায়েৰীত ঠাই ল'লা দিন বাগৰে সময়ো বাগৰে ডায়েৰীৰ পৃষ্ঠাও শেষ হ'বলৈ লৈছে মাথো তোমাৰ প্ৰতি থকা মৰমবোৰ হেগে আছে অনুভৱী হিয়া তই নুবুচ কিয় কিয় মানা কৰগোচ নহবই ন কিয় ভাল যে পাওঁ তেওঁ আজি দুটা বছৰ অতিবাহিত কৰিলোঁ আমাৰ প্ৰথম চিনাকিৰ দিনটোৰ পৰা নভবাকৈ কোন ক্ষণত অজানিতে আহি মোৰ হৃদয়ত ঠাই ল'লা গমকে নাপালোঁ আৰু এনেদৰেই জীয়াই আছা তুমি মোৰ হেঁপাহৰ ৰন্ধ্ৰে ৰন্ধ্ৰে নিশাবোৰৰ গভীৰতাত এইবোৰ কথাই মোক বৰকৈ হেঁচা মাৰি ধৰে কিমান যে সপোন কিমান যে হেঁপাহ সপোনৰ শেষ নাই বাবেইতো হাজাৰবাৰ সপোন দেখিলেও আমনি নালাগে আধৰুৱা শব্দ মোৰ পূৰ হ'বনে নে এনেকৈ হৈ ৰ'ব মোৰ মনৰ কথাবোৰ ক'লা ৰং মোৰ খুবেই অপ্ৰিয় তুমি বিহীন মোৰ জীৱনটোও যে ক'লা এয়াও এক গধুৰ সত্য কিন্তু তুমি পিন্ধা চাৰ্টৰ ৰংটো যে ক'লা মই কেনেকৈ বেয়া পাব পাৰোঁ বাৰু কোৱা মোৰ সৰ্বস্ব ভালপোৱাজন তুমিয়েইচোন মোৰ উত্তৰবিহীন প্ৰশ্নবোৰৰ একমাত্ৰ উত্তৰ তুমিয়েইচোন মোৰ কোমা আকাশৰ গোলাকাৰজন তুমি মোৰ শুকান বিস্তীৰ্ণ মৰুভূমিত আকাশী গংগা তুমি আহা না ওচৰ চাপি বিস্তীৰ্ণ পাৰতে বিলীন হওঁগৈ দুয়ো হাতে হাত ধৰি অনুমতি অবিহনে বাৰে বাৰে তোমাৰ প্ৰেমত পৰোঁ সেউজীয়া সপোনবোৰো তোমাৰ নামতে মাত্ৰ প্ৰকাশে কৰিব পৰা নাই কাৰণ মোৰ ভাল পোৱাৰ আনফালে আছে আমাৰ বন্ধুত্ব মই নিবিচাৰোঁ তোমাক হেৰুৱাব গোপনে থাকক দিয়া মোৰ ভালপোৱাখিনি একপক্ষ প্ৰেমৰ মাদকতাই সুকীয়া য'ত কোনো ঠিকনা নাই য'ত নাই কোনো স্বাৰ্থ এনেদৰে হয় নেকি ভালপোৱা ই যে অপ্ৰকাশিত অবুজ আবেগ অনুমতিৰ অবিহনে আজি আকৌ এবাৰ তোমাৰ প্ৰেমত পৰিলোঁ হবা জানো লগৰি মোৰ আন্ধাৰ পৃথিৱীৰ জোনাক তুমি আধৰুৱা কবিতাটি মোৰ পূৰণ কৰিবানে নে অপেক্ষাৰ চাকি গুচি সদায় চলিব তোমাৰ নামত